দলীয় সভাত ৰিপুণ বৰাই নামাতে দুখ প্ৰাক্তন সাংসদ কিৰিপ চলিহা। দিনটোৰ ৰাজনৈতিক প্ৰেক্ষাপটত শিৰোনাম দখল কিৰিপ চলিহা। সংবাদ মাধ্যমত বিজেপিত যোগদান কৰিব বুলি ওলোৱা খবৰৰ পাছত হঠাৎ ধুমকেতুৰ দৰে আৱিৰ্ভাৱ প্ৰাক্তন সাংসদগৰাকী। বিজেপিত যোগদান কৰিব বুলি ওলোৱা খবৰটোক বিৰক্তিকৰ আখ্যা কৰাৰ লগতে সেই সম্ভাৱনা নস্যাত কৰিলে কিৰিপ চলিহা। মোক আজিলৈকে কোনেও কোৱাই নাই, নকওঁতে যদি প্ৰচাৰ হৈ যায়, প্ৰচাৰ হৈ যোৱাৰ কাৰণে কোনোবাই ভাবিব পাৰে কিজানি মই নিজৰ পাব্লিচিটিৰ কাৰণে কৰিছোঁ, যিটো কাম মই আজিলৈকে কৰা নাই। মই কোনো মানুহৰ লগতে মই আজিলৈকে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰা সম্পৰ্কে কোনো আলোচনা হোৱা নাই। হিমন্ত বিশ্ব শৰ্মা বিজেপিলৈ যাওঁতেও মই যোৱা নাছিলোঁ বুলিও ক'লে চলিহাই। লগতে অগপৰ পৰা তেওঁৰ ওচৰত সেউজ সংকেত অহা বুলিও ব্যক্ত কৰে প্ৰাক্তন সাংসদগৰাকীয়ে। আনহাতে সংবাদ মাধ্যমত ওলোৱা বিজেপিত যোগদান কৰা খবৰ ভুল প্ৰমাণিত কৰিলে প্ৰতাপী কংগ্ৰেছী নেতা গৌতম ৰয়। যে হিমন্তত গৈছে, তেওঁলোকৰ এটা বিশেষ পৰিস্থিতিত গৈ পেলাই তেওঁলোক গৈছে, তাত জইন কৰিছে আমাৰ গোটেই মোৰেই লগত থকা গোটেই মানে কেইবাজনো নেতাই, কংগ্ৰেছৰ নেতাই জইন কৰিলে। মইতো কেতিয়াও যোগদান কৰা নাই। প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই পৰাজিত সকলো প্ৰাৰ্থীক কংগ্ৰেছে মাতে। মোক ৰিপুণ বৰা সভাপতি হোৱাৰ পিছত মই কোনো এখন পত্ৰ, কোনো এটা টেলিফোন কল, কোনো এটা কথাই মই শুনা নাই। সদ্য অনুষ্ঠিত হোৱা ৰাহুল গান্ধীৰ সভাত নিমন্ত্ৰণ নাই পোৱা বুলিও দুখ প্ৰকাশ কৰিলে কিৰিপ চলিহা। লগতে অনাগত দিনত লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথাও নুই নকৰে নেতাগৰাকীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।